সকলোকে সুপ্ৰাব জনাই আজিৰ ভিতৰতো আৰম্ভ কৰিবলৈ লৈছোঁ আছাম পুলিচে যে ইণ্টাৰভিউ হ'ব বুলি কৈ আছে আৰু লগতে এডমিট দিব দিব বুলি কৈ আছে কেতিয়া দিবি এতিয়া যি হৈছে এতিয়া যি বৰ্তমান সকলোৱে প্ৰস্তুতি চলাই আছে আসাম পুলিচৰ বাবে কি কৰিছে তেওঁলোকে বৰষুণ দিয়া নাই শুকান ফিল্ডত হয়তো দুই এদিন দিছে কোনো কথা নাই সেইখিনি তেনেদৰে প্ৰেক্টিচ কৰি আছে বা প্ৰস্তুতি চলাই আছে অনুশীলন কৰি আছে কিন্তু আৰু এমাহৰ পাছত যদি তেনেদৰে তেওঁলোকৰ ইণ্টাৰভিউ হ'বলৈ হয় কি পৰিস্থিতি হ'ব বৰ্তমান যদি শুকান ফিল্ডত তেনেদৰে তেওঁলোকে প্ৰস্তুতি চলাই নিজৰ টাইমিংটো কফাৰ কৰিছে বা এক্সিডেণ্টে মাৰিছে ধৰক কিন্তু এতিয়া এনেকুৱা হ'ব যি নেকি এক্সিডেণ্ট মাৰি আছে আৰু এক্সিডেণ্ট মৰা সেইকেইজনৰ লগত এনেকুৱা ধৰণৰ হৈ যাব সেইদিনাখনি কিজানি ফিল্ডত বৰষুণ হৈ গ'ল বৰষুণ দিলে তাৰ বাবে কোন জগৰীয়া বা কেনেকুৱা ধৰণৰ কি হ'ব আৰু যিসকলে নিয়মিতভাৱে মাৰি আছে বা তেওঁলোকে সেইখিনি কোনো কথা নাই বৰষুণ নিদিলে তেওঁলোকে সেইখিনি নিৰ্দিষ্ট সময়ত এতিয়া অনুশীলন কৰি থকাৰ দৰে তেওঁলোকে তাত দৌৰিবলৈ পালে আৰু ভাল হ'ব তেওঁলোকৰ বাবে কিন্তু এই যে এডমিট এতিয়া দিব ইণ্টাৰভিউ এতিয়া হ'ব আৰু এমাহৰ পিছত হ'ব দুমাহৰ পিছত হ'ব তেনেকুৱা ধৰণৰ হৈ আছে মুঠৰ আগত আছাম পুলিচৰ ইণ্টাৰভিউ এই যে ধাৰাষাৰ বৰষুণ বাৰিষাৰ বাৰিষাৰ ধাৰাষাৰ বৰষুণ হোৱাৰ আগতে বৰ্তমানতো অলৰেডি সেইখিনি বৰষুণ দিলেই ফিল্ডবিলাকতো কিছুমান বেয়া হৈছে ইতিমধ্যে তো সেইবাবে এইখিনি এডমিট আৰু তেওঁলোকৰ ইণ্টাৰভিউসমূহ অতি সোনকালে হ'ব লাগে হয়তো মই সেইখিনিয়ে কৈছোঁ যে হয় আজিৰ তাৰিখত কোনোবাই এক্সিলেণ্ট মাৰি আছে এক্সিডেণ্ট তেওঁলোকে প্ৰস্তুতি চলাইছে তেওঁলোকে লং জাম্পতো এক্সিডেণ্ট মাৰিছে আৰু ৰানিঙতো এক্সিডেণ্ট হৈছে কিন্তু তেওঁলোকৰ নিৰ্দিষ্ট সেই তাৰিখত যিদিনাখনি এডমিট আহিব তেওঁলোকৰ ডেট পৰিব সেইদিনাখনি ধাৰ্ষাৰ বৰষুণ দিলে গোটেই বোকা হ'ল আৰু এইটো নহয় যে বোকা কেৱল এজনৰ বাবে হ'ব সকলোখিনিয়ে বাবেই হ'ব কিন্তু এই যে প্ৰক্ৰিয়াটো এই প্ৰক্ৰিয়াটো যি তেওঁলোকৰ ইণ্টাৰভিউ হওক বা তেওঁলোকৰ যিখিনি হ'বলৈ গৈ আছে এইখিনি যাতে বহুত বেছি বাৰিষালৈ নাথাকে তেতিয়াতো বাৰিষা হ'বই তথাপিতো যাতে এই যি দিন বাৰসমূহ চাই বৰষুণ যদি যিদিনাখনি নিদিয়ে তেতিয়া সকলোৰে বাবে সুবিধা হ'ব বাকীখিনিতো নিজৰ কষ্টৰ ওপৰত সেইখিনি ডিপেণ্ড কৰিব তেওঁলোকে যে কেনেকুৱা ধৰণৰ কিমান অনুশীলন কৰিছিলে বা কি হৈছিলে কিন্তু এই যে বৰষুণ দিয়াৰ ক্ষেত্ৰত যদি বৰষুণ দবা পিঠা বৰষুণ দিয়ে তেতিয়া কেনেকুৱা ধৰণৰ কি হ'ব মুঠৰ ওপৰত এটাই কথা ক'ব বিচাৰিছোঁ যে যদি এনেকুৱা ধৰণৰ হয় আৰু হ'বই যিহেতু তো কাৰণে নিজৰ একাগ্ৰতাৰে নিজেই তোমালোকে কি কৰিব লাগিব নিজৰ যিটো লক্ষ্য আছে সেইটো স্থিৰ কৰি পিনি আগবাঢ়ি যাব লাগিব মুঠতে যেনেকুৱা পৰিস্থিতি নহওক যিয়ে নহওক এতিয়া হয়তো দুই এদিন তোমালোকৰ বৰষুণ দিয়া বৰ ফিল্ডখন বোকা হৈছে তো তাৰ বোকাৰ মাজতে তোমালোকে প্ৰস্তুতি চলাব লাগিব এনেও বহুতো আছে যি নেকি সেইখিনি ধাৰাসাৰ একেৰাহে সেইখিনি তেওঁলোকৰ নিজৰ প্ৰস্তুতি অৰ্থাৎ অনুশীলনখিনি কৰি গৈ আছে যিহেতু লক্ষ্যটো হৈছে যে তেওঁলোকৰ এইবাৰ আছাম পুলিচত নতুনকৈ যি ওলাবলৈ গৈ আছে ভেকেঞ্চি তাত এটা নিজৰ চাকৰি তেওঁলোকৰ নামত এটা কৰি লোৱা ত' সেইবাবে সকলোকে কৈছোঁ যেনেকুৱাই যি পৰিস্থিতিৰে নাহক অতি সোনকালে তেওঁলোকৰ এডমিটসমূহ হওক ইণ্টাৰভিউ হওক নুঠুৱাবত তোমালোকে কষ্ট কৰি যোৱা আৰু যি তোমালোকৰ ই লক্ষ্য আছে যে তোমালোকে চাকৰিটো ল'ম বুলি তো সেইখিনি কষ্ট কৰি যোৱা আৰু বৰ্তমান সময়তো বৰষুণ হ'বলৈ গৈ আছে আৰু এডমিটৰ ক্ষেত্ৰত বহুতে ইয়াৰ আগৰ ভিতৰত সুধি আছিলে যে এডমিট কেতিয়া দিব কেনেকুৱা ধৰণৰ কি হ'ব এডমিট সোনকালে দিব নে নিদিয়ে তো এডমিট দিয়াৰ ক্ষেত্ৰত নিশ্চয় আপডেট আহিব আৰু সেইখিনিক লৈ আৰু বেছি ভাবিছোঁ চিন্তি একো লাভ নাই যিহেতু আৰু মাজত মাত্ৰ কেইদিনমান কেইটামান দিন আছে নিজৰ প্ৰস্তুতিখিনি ভালদৰে চলাই যোৱা আৰু বাকীখিনি কাম নিজে নিজে হৈ থাকিব তো সেইখিনিয়ে কথা মুঠৰ ওপৰত এইকেইদিন আৰু কষ্ট বেছি কৰা নিজৰ স্বাস্থ্যৰ যত্ন লোৱা আৰু বিশেষ যিহেতু বতৰটো চেঞ্জ হৈছে বতৰটো সলনি হৈছে ত' নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন ৰাখি আগবাঢ়ি গৈ থাকিলে সকলোখিনি তোমালোকৰ বাবে বহুত বেছি ভাল হ'ব চ' সেইবাবে তোমালোকে নিজৰ কামত গুৰুত্ব দিয়া আৰু যি তোমালোকৰ এইখিনি প্ৰস্তুতি একেবাৰে তোমালোকে এইখিনি অব্যাহত ৰখা আৰু যাতে তোমালোকে সেই যি বৰষুণ বৰষুণৰ বতৰ হওক বোকা হওক বালি হওক যি হওক মুঠতে তোমালোকে সেই নিৰ্দিষ্ট তাৰিখত যাতে এটা তোমালোকে সঠিকভাৱে তোমালোকে ভাবি ভবা মতে এটা ভাল ফলাফল পাব পাৰে সেইটোৱে তোমালোকে লক্ষ্য আগলৈ তোমালোকে প্ৰস্তুতি চলাই যোৱা আৰু বেছিদিন নাই তোমালোকে এডমিটো সেইখিনি ওলাব আৰু সেইখিনি ক্ষেত্ৰত গমেই পাই আছা বিশেষকৈ বহলাই নকওঁ যিহেতু সেইখিনি কোনো ধৰণৰ আপডেট অহা নাই মুঠৰ ওপৰত এইটো ভিডিঅ' এইকাৰণে বনাইছোঁ যে তোমালোকে মনত কেতিয়াও হতাশ নহয় বা বোকা হৈছে বা কিবা হৈছে মুঠৰ ওপৰত লং জাপ হওক দৌৰ হওক যিয়েই নহওক চিনাপ হওক মুঠতে একাধিক্ৰমে তোমালোকে তোমালোকৰ সেইখিনি লক্ষ্য পূৰণ কৰিবৰ বাবে এইকেইদিন তোমালোকে যুদ্ধ অৰ্থাৎ যুদ্ধ কৰিবলৈ সাজু হৈছোঁ বুলি নিজকে ভাবিব লাগিব